शोणितपुर जिले के तहत ढेकियाजुली राजचक्र क्षेत्र के शिंगरी के ऐतिहासिक श्री श्री गुप्तेश्वर देवालय प्रांगण में आयोजित अतिरुद्र महायज्ञ का आज सफल समापन हुआ। आज आयोजित इस समापन समारोह में असम के माननीय मुख्यमंत्री डॉक्टर हेमंत बिस्वा शर्मा उपस्थित रहे। उल्लेखनीय है कि असम सरकार के कैबिनेट मंत्री अशोक सिंघल की पहल पर 23 नवंबर 2025 से अतिरुद्र महायज्ञ का शुभारंभ हुआ। 23 नवंबर 2025 से आरंभ हुआ यह अतिरुद्र महायज्ञ आज पूर्ण श्रद्धा और उत्साह के साथ संपन्न हो गया। समापन समारोह के दौरान शिंगरी के ऐतिहासिक श्री श्री गुप्तेश्वर देवालय परिसर में अत्यंत उत्साहपूर्ण और भव्य वातावरण देखने को मिला। ঢেকিয়াজুলি সমষ্টিৰ গুপ্তেশ্বৰ মন্দিৰৰ প্ৰাংগণত অতিৰুদ্ৰ মহাযজ্ঞ আজি অষ্টম দিন আৰু পূৰ্ণ আহুতিও হ'ল। আমি সকলোৱে অংশগ্ৰহণ কৰিলোঁ আৰু সঁচাকৈয়ে অত্যন্ত আধ্যাত্মিক প্ৰশান্তি লাভ কৰিলোঁ। মই আৰু ইয়াতে বিশেষ দীঘলীয়াকৈ ক'ব খোজা নাই। মন্ত্ৰী গোটৰ প্ৰতিবেদন আপোনালোকৰ সন্মুখত আছে, গতিকে প্ৰতিবেদনত লিখা কথাখিনি আৰু বেলেগ কথা একো নাই। মই তেনেকুৱা মই দেখা নাই, মইতো আৰতিতে বহি আছিলোঁ, কোন বিধায়কে কি কৈছে মই শুনা নাই, কিন্তু প্ৰতিবেদনখনে সকলো শ্ৰেণীৰ জনগণক সন্তুষ্ট কৰিব পাৰিছে বুলি মই ধাৰণা কৰিছোঁ। তেনেকুৱা যিকোনো কথা এটা হ'লে তাৰ ফৰ আৰু এগেইনষ্টটো থাকিবই, সেইকাৰণে গণতন্ত্ৰ বুলি কোৱা হয়। সকলোতো মই কিবা এটা ক'লোঁ বুলি সকলোৱে মানি নল'ব, ফৰ আৰু এগেইনষ্ট থাকিবই। হ'ব।